আজিৰ আজিৰ যিটো দাবী দিৱস এই দাবী দিৱসত আমাৰ আমাৰ দহটা দাবী আছে ইয়াত দহটা দাবী আজি মূল দাবী আমাৰ কিন্তু আমাৰ অংগনবাদী হিচাপে সুকীয়া দাবী কেইটামান আছে সেই দাবী কেইটা হ'ল আমাৰ অংগনবাদী কৰ্মী সংখ্যাসকলক নিয়মীয়াকৰণ কৰিব লাগে মাননীৰ সলনি সলনি মজুৰি দিব লাগে আৰু কেন্দ্ৰীয় চৰকাৰে আই চি ডি এছ শিতানত যি বাজেট কৰ্তন কৰিছে সেই বাজেট বৃদ্ধি কৰিব লাগে নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ টেলিং টেলছৰ অন্য এটি ভিডিঅ' লৈ আজিৰ এই যিটো ভিডিঅ' আছে সেই ভিডিঅ'টো হৈছে অংগনবাদী কৰ্মী সহায়িকা আৰু ৰান্ধনীসকলৰ ওপৰত আজি চাওক বিভিন্ন ক্ষেত্ৰত অংগনবাদী কৰ্মী সহায়িকাসকলে তেওঁলোকৰ যিটো প্ৰাপ্য আছে সেই প্ৰাপ্যটো তেওঁলোকে লাভ কৰা নাই আজি আমাৰ অসমৰ চুবুৰীয়া ৰাজ্য ৱেষ্ট বেংগল কলকাতাত যদি চাব যাওঁ মমতা বেনাৰ্জী আপোনালোকে চাই ল'ব ক্লিপটো মমতা বেনাৰ্জীয়ে লোকসভা নিৰ্বাচনৰ পূৰ্বে তেওঁ ঘোষণা কৰিছিল যে ইলেকশ্যনৰ পাছতে কি কৰিব যিখিনিখিনি ৰান্ধনী কৰ্মচাৰী আছে তেওঁলোকৰ মজুৰিটো বৃদ্ধি কৰিব যত 6000 আছে আগতে কি এতক 6500 করি দিব বা 10000 যদি আছে কি এতক 10750 টাকা কই দিব আপনা লগে চাই লোক ক্লিপ টু পশ্চিমবঙ্গ বাংলা মুখ্যমন্ত্রী মমতা বন্দ্যোপাধ্যায় نے আজ আশা कार्यकर्ताओं आंगनवाड़ी कार्यकर्ताओं और आंगनवाड़ी सहायिकाओं के वेतन में बढ़ोतरी कीयत का ऐलान किया है उन्होंने कहा है कि अप्रैल महीने से आशा कार्यकर्ताओं के 750 रुपए प्रति माह बढ़ा दिए जाएंगे পশ্চিমবঙ্গ বাংলা মুখ্যমন্ত্রী মমতা বন্দ্যোপাধ্যায় की तरफ से कहा किया गया है কি হচ্ছে যারা অংগনারী গাল আছে তারাও 8250 টাকা পর্যন্ত পায়ে থাকুন ঠিক তেনেকুৱাকৈ এপ্ৰিল মাহত ইলেকশ্যনৰ পাছতে সেইটো কাৰ্যকৰী কৰিলে আৰু তেওঁলোকক সাতশ পঞ্চাশ টকা আৰু পাঁচশ টকাকৈ তেওঁলোকৰ যিটো মজুৰি আছে সেই মজুৰিটো বৃদ্ধি কৰিলে কিন্তু এতিয়ালৈকে আমাৰ অসমত তেনেকুৱা এটা সিদ্ধান্ত লোৱা নাই আজি বিত্তমন্ত্ৰী অজন্তা নেওগে এই ক্ষেত্ৰত কোনো ধৰণৰ মন্তব্য দিয়া নাই কোনো ধৰণৰ বিলো পাছ কৰা নাই তেনেকুৱাকৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ ওপৰত কোনো ধৰণৰ মন্তব্য দিয়া নাই তেওঁলোক কৈছে যে চিটোৰ লগত যি যিবিলাক জড়িত আছে তেওঁলোকৰ লগত মই লগ নকৰে যিখিনি নাই তেওঁলোকৰ লগত মই বহি আলোচনা কৰিম ইলেকশ্যনৰ পাছত কিন্তু ইলেকশ্যন গ'ল ইলেকশ্যন যোৱাৰ পাছত আকৌ বাই ইলেকশ্যন হ'ল তাৰে পাছত আকৌ এতিয়া পঞ্চায়ত ইলেকশ্যন আহি আছে কিন্তু এতিয়ালৈকে অংগনবাদী কৰ্মীৰ সহায়িকাখিনিৰ লগত এতিয়ালৈকে হিমন্ত বিশ্ব শৰ্মা কোনো ধৰণৰ বৈঠক কৰা আমি দেখা পোৱা নাই বা কোনো সংবাদ মাধ্যমত এতিয়ালৈকে দেখা পোৱা নাই যিটো একেবাৰে দুখলগা ছবি আজি ৰাস্তাৰ পথত তেওঁলোকে প্ৰতিবাদ কৰিবলগা হৈছে কিন্তু এতিয়ালৈকে তেওঁলোকৰ কোনো ধৰণৰ ৰিজাল্ট পোৱা নাই যিটো সময়ত চৰকাৰে কোনো ধৰণৰ এতিয়ালৈকে মন্তব্য দিয়া নাই সেই সময়ত এই মহিলাটো আপোনালোকে চাই ল'ব ভাৰতবৰ্ষতে পালন কৰি আহোঁ এই কেন্দ্ৰীয় চৰকাৰৰ ওচৰত আমাৰ বহুকেইটা দাবী আছিলে সেই দাবী আজিলৈকে আচলতে পূৰণ হোৱা নাই আৰু শ্ৰমিকৰ ওপৰত যিটো নেকি নিৰ্ম মানে অত্যাচাৰ বুলি ক'ম মানে তেওঁলোকে কৰি আহিছে বুলি ক'ব লাগিব যিহেতু শ্ৰমিকসকলে বহু সুবিধাৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে আৰু যিখন শ্ৰম আইন আছিলে সেই শ্ৰম আইনখন সংশোধন কৰি বহু শ্ৰম আইনৰ যিবিলাক মানে তাত দাবী আছিলে সেইবিলাক নোহোৱা কৰিছে সেই দহ জুলাই দহ জুলাইতো দাবী দিৱস হিচাপে পালন কৰা হয় আৰু সেই দহ জুলাই তাৰিখে মহিলাজনীয়ে কৈছে যে আমাৰ চৰকাৰৰ এইয়ে দাবী যে যেতিয়ালৈকে আমাক মজুৰি নিদিয়ে তেতিয়ালৈকে আমাক মাননীটো বাৰ হাজাৰলৈকে বৃদ্ধি কৰক ছহেজাৰ পাঁচশ টকাৰে ঘৰ নচলে আৰু তেওঁলোকক অৱসাৰকালীন যিটো সুবিধা আছে তেওঁলোকক প্ৰদান কৰক অৱসৰ হোৱাৰ পাছত পেঞ্চন তেওঁলোকক দিয়ক আৰু চাওক চবতকৈ এটা মেইন ইম্পৰ্টেণ্ট টপিক আপোনালোক যিসকলে চাই আছে ভিডিঅ'টো তেওঁলোকে জানিব যিসকল অংগনবাড়ী কৰ্মী সহায়কসকলে এই ভিডিঅ'টো চাই আছে তেওঁলোকে জানিব যে এজন শিশুৰ নামত মাত্ৰ চাৰি টকাকৈ দিয়া হৈছে দিয়া হৈছে সেই চাৰি টকাৰে একো নহয় কিন্তু আঠ টকাৰে তেওঁলোকে নিজেই নিজৰ হাতৰ পৰা আৰু আঠ টকা এটা যোগ দিকেনে তেওঁলোকে কৰিব লগা হৈছে চাওকচোন এইটো এটা কিমান ডাঙৰ আৰু কেন্দ্ৰীয়াক যি খাদ্য খুৱাব দিয়ে চাৰি টকাতে আঠ টকা আঠ টকা আঠ টকা তাৰমানে আমি কৰিব লাগে কিন্তু আমি আঠ টকাৰ এই মূল্য বৃদ্ধিৰ দিনত আমি মানে শিশুসকলক খাদ্য দিয়াকে আমাৰ কঠিন হৈ পৰিছে পোন্ধৰশ টকা চিলিণ্ডাৰ তেওঁলোকে সেই টকা খিনি তাতে গুচি যায় খৰিত গুচি যায় আগতে যদি দিছিল সেই চিলিণ্ডাৰটো কিন্তু এতিয়া নিদিয়ে ক'ৰবাত ক'ৰবাত ঠাইত আছে হয়তো কিন্তু বেছিভাগ ঠাইত নাই যদি চিলিণ্ডাৰটো আনিব যায় তেতিয়া তেওঁলোকে হাতৰ পৰা ঘূৰিব লগা হয় আলু পিঁয়াজ দালি চেনি সকলোৰে দাম বৃদ্ধি হৈছে অংগনবাদী শিশুসকলক কণী দিব লগা হয় খিচিৰি বনাই দিব লাগে খিচিৰিটো আপোনালোকে জানেই দাইল লাগে নিমখ লাগে তেল লাগে লগতে কণী সকলো ক্ষেত্ৰতে মূল্য বৃদ্ধি বৃদ্ধি পাই আহি আছে আৰু তাত তেওঁলোকে কেনেকৈ এইবিলাক চলাব আপোনালোক কওকচোন সেইকাৰণে অনতি পলমতে তেওঁলোকৰ দাবীসমূহ পালন কৰক আৰু এই ৰাস্তাৰ পথাৰত যি প্ৰতিবাদ কৰিব লগা হৈছে এইটো একেবাৰে দুৰ্ভাগ্যজনক চৰকাৰে এইটো ওচৰত তেওঁলোকে চকু দিয়াটো জৰুৰী আপোনালোকে চাই ল'ব ক্লিপটোত কেনেকৈ দাবী জনাইছে দাবী দিৱসৰ দিনা আপোনালোকে গোটেইখিনি গম পালে আৰু এইটো তেওঁলোকৰ দাবী আৰু তেওঁলোকৰ এই দাবীটো চৰকাৰে পূৰণ কৰক নহ'লে চাওক আজি অসমে প্ৰতিবাদ নকৰাকৈ একো লাভ কৰিব পৰা নাই আজি দেশখন পুঁজি পুতি হাতত গতাই দিব লগা হৈছে আজি তেওঁলোকে পাব লগা তেওঁলোকে কি বিচাৰিছে বেলেগতো একো বিচৰা নাই কষ্ট কৰিছে তেওঁলোকে তাৰ প্ৰতি মজুৰিটো বিচাৰিছে আজি ইলেকশ্যন হৈছে ইলেকশ্যনৰ কেম্পেইনিঙতো তেওঁলোকক লৈ গৈছে ইলেকশ্যন হৈছে নিৰ্বাচনী প্ৰচাৰত তেওঁলোকক লৈ গৈছে সকলো ঠাইতে অংগনবাদী কৰ্মী সহায়িকা ৰান্ধনীসকলক ইউজ কৰিছে কিন্তু তেওঁলোকক যিটো বেতন আছে সেই বেতনটো দিয়া নাই তেওঁলোকক সেইকাৰণে মজুৰি দিয়ক চৰকাৰী সুবিধা প্ৰদান কৰক চৰকাৰী মৰ্যাদা দিয়ক অৱসানকাৰী সুবিধা দিয়ক আৰু পেঞ্চনটো যিটো তেওঁলোকৰ হেৰি কৰিছে সেইটো দিয়ক তো এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ কৰিব নতুন হ'লে ছাবস্ক্ৰাইব কৰা আৰু আপোনালোকক এটা অনুৰোধ জনাইছোঁ আপোনালোকে বহুতেই ভিডিঅ' চায় তাৰ কাৰণে ধন্যবাদ আৰু ভিডিঅ'টো আপোনালোকে ক'ৰ পৰা চাই আছে আৰু আপোনালোকৰ লগত কেনেকুৱা ধৰণৰ ঘটনা ঘটি আছে অংগনবাদী ৰিলেটেড সেইখিনি আপোনালোকে জিলাখন বা ঠাইখিনি মেনচন কৰি কমেণ্ট বক্সত জনাই দিব ত' যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ কৰিব নতুন হ'লে ছাবস্ক্ৰাইব কৰিব অহা ভিডিঅ'টো পুনৰ লগ পাম তেতিয়ালৈকে ধন্যবাদ জয় অসম